বৰপেটাত বলিছে নিৰ্বাচনৰ বতাহ। ৰাতিপুৱা আঠ বজাৰ পৰা ভোটদান কৰিবলৈ ৰাইজৰ লানি নিচিকা শাৰী। নিৰাপত্তাৰক্ষীয়ে গিজগিজাই আছে ভোটদানস্থলীত। ডিঙিত ফুলাম গামোচা পিন্ধি ভোটদান কৰিবলৈ অহা ৰাইজক অভিবাদন জনালে প্ৰাৰ্থীয়ে। হয়তো আপুনি ভাবিছে এয়া আমদৰীয়া কিহৰ নিৰ্বাচন? প্ৰকৃতাৰ্থত এয়া বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ সদস্যৰ নিৰ্বাচন। বৰপেটাৰ প্ৰথমজনা সত্ৰাধিকাৰ মথুৰা দাস বুঢ়া আদায় আৰম্ভ কৰা পৰম্পৰা অনুসৰি বুঢ়া সত্ৰীয়া আৰু ডেকা সত্ৰীয়াক ভোটৰ জৰিয়তে সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচন কৰি অহা হৈছে। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া পত্নীৰ বাবে দুগৰাকী প্ৰাৰ্থী ডক্টৰ বাবুল চন্দ্ৰ দাস আৰু হেমেন দাস বুঢ়া ভোটে অৱতীৰ্ণ হৈছে। প্ৰায় 8,348গৰাকী ভোটাৰে আজি বুঢ়া সত্ৰীয়া নিৰ্বাচন কৰাৰ বাবে ভোটদান কৰিছে। ইয়াৰে ছটা সমষ্টিৰ আঠগৰাকী প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে। নটা সমষ্টিৰ 20জন সদস্যৰ বাবে 37গৰাকী প্ৰাৰ্থীয়ে নিৰ্বাচনত অৱতীৰ্ণ হৈছে। এই বুঢ়াটাই প্ৰথম সত্ৰাধিকাৰ হোৱাৰ পিছত বৰপেটা সত্ৰখন নতুন ৰূপত গঢ় লৈ উঠে। তাৰে পাছৰ পৰা বৰপেটা সত্ৰত সত্ৰাধিকাৰ নহয় সত্ৰীয়া পৰম্পৰা এটা আহিছে। আৰু এই সত্ৰীয়া পৰম্পৰাটো আমাৰ সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচনৰ দ্বাৰা পৰিচালিত হয়, নিৰ্বাচন হয়, যে উপযুক্তজন বিবেচিত হৈ তেওঁলোকৰ দ্বাৰা নিৰ্বাচিত হ'ব মই এইটো কামনা কৰিছোঁ। আজিয়ে ঘোষণা কৰা হ'ব নিৰ্বাচনৰ ফলাফল। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।